হাই নমস্কাৰ মই দেৱাশিষ ডেকা আপোনালোকক নোট টু গ্ৰো ক্লাছেছলৈ স্বাগতম জনাইছো আজিৰ পৰা আমি এটা নতুন সিৰিজ ষ্টাৰ্ট কৰিব লৈছো সেই সিৰিজটোৰ নাম হ'ল অপাৰেশনাল এক্সেলেন্স যোনটো আমাৰ লাইফত বৰ্তমান বহুত দৰকাৰ অপাৰেশনাল এক্সেলেন্স আজিৰ লাইফত আপোনালোকৰ অপাৰেশনাল এৰিয়াই হওক মেনুফেকচাৰিং প্লান্টে হওক অকল হেবিলাকতে নহয় আপোনালোকৰ লাইফতো কিছুমান বস্তু দৰকাৰ হ'ব আমি যেতিয়াই সিৰিজটো মানে পঢ়ি যাম এতে বহুত টাৰ্মস কনসেপ্টস আমি ডিসকাস কৰিম যোনবিলাক বস্তু আপোনালোকে নিজেই গম পাব যে এইবিলাক কোট দৰকাৰ হ'ব তাৰ সিগনিফিকেন্স কি হয় আৰু আজি হৈ গল তাৰ এটা ইন্ট্ৰোডাক্টৰি ক্লাস আৰু আজিৰ ক্লাসটোত আমি এই অপাৰেশনাল এক্সেলেন্সটোৰ অলপমান ব্ৰিফ কৰি দিম যেন আপোনালোকে নেক্সট ক্লাসবিলাক কৰি বহুত সহজ পাব আৰু এই টপিকটোৰ ওপৰত ইন্টাৰেষ্ট পাব আজিৰ ক্লাসটোত বেসিক্যালি আমি বুজিম যে অপাৰেশনাল এক্সেলেন্স কিয় দৰকাৰ এই টাৰ্মটো কিয় দৰকাৰ হল মানে আমাক যে ইয়াৰ সিগনিফিকেন্সটো কি হয় এটো কৰিলে আমাৰ বেনিফিট কি হ'ব হয় না নহয় তো হেখিনি ওপৰত আমি ডিসকাস কৰিব কাৰণে সো লেটস বিগিন ফাইন এটা চাওক এটা পেনটো ঠিক আছে এই কলমটো এই মাৰ্কাৰ পেনটো এটো হৈ গল হোৱাইট বোৰ্ড মাৰ্কাৰ পেন হয়নে এই হোৱাইট বোৰ্ড মাৰ্কাৰ পেনটোৰ এমআৰপি মই এটা আজি দোকানৰ পৰা কিনি আনিছো সাপোজ ইয়াৰ এমআৰপি হৈ গল ₹30 টকা ঠিক আছে ফাইন ওকে এতিয়া এই কলমটো মই যেতিয়া দোকানৰ পৰা আনিলো দোকানত তো তাৰে আগত কোনবাই দি থৈ গৈছে হয় না নহয় এটা তাৰে ব্যাক এন্ডত এটা পুৰা দীঘল সাপ্লাই চেইন আছে এটো কেনেকৈ হ'ব মই বুজাই দিছো সাপ্লাই চেইনটো কেনেকৈ থাকিব সাপ্লাই চেইন আচ্ছা মই আৰু এটা বস্তু বুজাই দিছো ইয়াৰ কোৱাৰ আগতে এই টাৰ্মটো মই বুজাম এই টাৰ্মটো বুজোৱাৰ আগতে এই কলমটো কেনেকৈ বনিলে মোৰ হাতত কেনেকৈ পৰিলে সেই চেইনটো মই বুজাই দিও ওকে চাওক এতিয়া এই কলমটো বনিবৰ কাৰণে নিশ্চয় কিছুমান ৰ মেটেৰিয়েল থাকিব ফাইন এই ৰ মেটেৰিয়েল কিছুমান আছে ঠিক আছে ৰ মেটেৰিয়েলছ বিলাক কি হল সাপ্লাই বিলাকে ট্ৰাকে দি ডেলিভাৰ কৰিলে কোড ডেলিভাৰ কৰিলে এটা ম্যানুফ্যাকচাৰিং প্লান্টলে সাপোজ প্লান্ট আমি এনেকৈ সিগনিফাই কৰিছো ফাইন ম্যানুফ্যাকচাৰিং প্লান্টলে কৰিলে এটো হৈ গল ম্যানুফ্যাকচাৰিং প্লান্ট ওকে বুজিছো আৰু এইখন ট্ৰাকেৰে ট্ৰান্সপোৰ্ট কৰাটো আমি কি বুলি কওঁ লজিষ্টিক্স বুলি কওঁ ফাইন এই ম্যানুফ্যাকচাৰিং প্লান্টে কলমটো প্ৰিপেয়াৰ কৰিলে ঠিক আছে প্ৰিপেয়াৰ কৰাৰ পিছত কি কৰিব তেওঁলোকে ওয়্যাৰহাউছলৈ নিব হয়নে তেওঁলোকৰ নিজৰ ওয়্যাৰহাউছ থাকে ইয়া ডিপু বুলি যোনটো কওঁ আৰু সেই ওয়্যাৰহাউছৰ পৰা আৰু আচ্ছা ইয়াৰে মাজতো আছে এই ওয়্যাৰহাউছলৈ কেনেকৈ আহিব ট্ৰাকে দি আহিব হয় না নহয় সেই ট্ৰাকটো কি কম লজিষ্টিক্স ফাইন ঠিক আছে আচ্ছা ওয়্যাৰহাউছৰ পৰা ক'ত যাব ডিস্ট্ৰিবিউটৰত যাব ঠিক আছে হেতু কেনেকৈ যাব লজিষ্টিক্স ট্ৰাকে দি যাব ঠিক আছে তাৰ পিছত ক'ত যাব হোলসেলাৰত যাব তাৰ হোলসেলাৰ পৰা ক'ত যাব ৰিটেইলাৰত যাব আৰু ৰিটেইলাৰৰ পৰা আমি লাষ্টত মই কলমটো এজ আ ফাইনাল কাস্টমাৰ মই কলমটো কিনি আনিলো ওকে আৰু তাৰে আচ্ছা ইয়াৰে মাজতো থাকিব লজিষ্টিক্স সবতে থাকিব হয় না নহয় ইয়াতো লজিষ্টিক্স থাকিব লজিষ্টিক্স মানে যোনটো আমাক ডেলিভাৰ কৰি থৈ আহে ট্ৰাকে দি হওক বা জিয়ে গাড়ী দি হওক ঠিক আছে এটা চাওক এই গোটেই চেইনটোক কয় সাপ্লাই চেইন ক্লিয়াৰ সাপ্লাই চেইন মানে হৈ গল যে এই কলমটো দোকানৰ পৰা মই কিনি আনালৈকে যোনটো ব্যাক এন্ড প্ৰসেস যোনটো ব্যাকত যোনটো প্ৰসেস আছে এই গোটেই চেইনডালক ক'ব সাপ্লাই চেইন ক্লিয়াৰ এটা এই কলমটো মই কেনেকৈ কিনি আনিলো মই কেনেকৈ কিনিছো কেনেকৈ মোৰ হাতত পৰিলে গোটেই চেইনটো মই অলপ বুজাই দিছো ওকে ফাইন এতিয়া আহিম লাহে লাহে আমাৰ আজিৰ ক্লাছটোৰ হেতুৰ ওপৰত আমি লাহে লাহে আহি আছো মেইন টপিকটোৰ ওপৰত ওকে
এই চেইনটো বুজালো ঠিক আছে এতিয়া এই সবৰে এটা কষ্ট আছে এই ৰ মেটেৰিয়েলৰ কিছুমান দাম আছে দাম এটা আছে হয় না নহয় তাৰ এটা প্ৰফিট মাৰ্জিন আছে হ'ব হয় না নহয় and profit margin নহলে তো মানুহ বিজনেস নকৰে profit নহলে কিয় বিজনেস কৰিব লছত তো মানুহ বিজনেস নকৰে হয় না নহয় সিমিলার তো ইয়াৰ এটা কষ্ট আছে সিমিলারলি এই গাড়ীখনৰ এটা কষ্ট আছে ই যে ডেলিভাৰ কৰিছে ইয়াৰ এটা কষ্ট আছে তো এই যে ম্যানুফ্যাকচারিং প্লান্টে যোনটো জাৰে কোম্পানী হক লাগিলে এইটো কোম্পানী হল ফেভাৰ ক্ৰিষ্টেল তো ফেভাৰ ক্ৰিষ্টেলৰ ফ্যাক্টৰি এই ম্যানুফ্যাকচারিং প্লান্টৰ এটা কষ্ট আছে যোনটো কষ্টত যেনেবা ইয়াৰ এমপ্লয়ি বিলাকৰ স্যালাৰি হক প্লান্ট টু যে চলাই ৰাখা যোন অপাৰেশনাল কষ্ট হক গুটেখিনি কষ্ট সোমাই আছে এইটো হয় না নহয় প্লান্টৰ স্যালাৰি প্ৰাদি কৰি প্লান্টৰ যে পাৱাৰ সাপ্লাই প্লান্টৰ গাড়ী সব এভৰিথিং গুটে প্লান্টৰ চলাই ৰাখিবৰ কাৰণে যোনটো কষ্ট হে কষ্ট এই পেন্টত সোমাই আছে হয় না সিমিলারলি লজিস্টিক্সত কষ্ট সোমাই আছে এই লজিস্টিক্সৰ এই গাড়ীখনৰ কষ্ট কি হ'ব গাড়ীখনৰ দাম গাড়ীখনৰ ভাড়া পেট্ৰোল ডিজেল এইবিলাক সব সোমাই থাকিব গাড়ীখনত ঠিক আছে সেম এই ওয়্যাৰহাউসটোত এটা কষ্ট আছে এই ওয়্যাৰহাউসটো এই ওয়্যাৰহাউস চলাবলৈ কষ্ট আছে তাৰে এমপ্লয়ি স্যালাৰি হক তাৰে ইলেক্ট্ৰিসিটি বিল হক এভৰিথিং মানে এই ওয়্যাৰহাউসটো বজাই ৰাখিবৰ কাৰণে যোনটো কষ্ট এটো কষ্ট এটা হ'ব সেম ইয়াৰে কষ্ট এটা আছে ডিস্ট্ৰিবিউটৰ কষ্ট এটা আছে হোলসেলাৰ কষ্ট এটা আছে ৰিটেইলাৰ কষ্ট এটা আছে লাষ্টত গৈ প্লাই যোনটো ফাইনাল কাস্টমাৰে পে কৰে হেতু হৈ গল এমআৰপি হেই প্লাই যোনটো মই কৈছিল এমআৰপি 30 টকা এই 30 টকাটোৰ ভিতৰত এইবিলাক সব কষ্ট সোমাই আছে এই 30 টকাটোৰ ভিতৰত সব কষ্ট সোমাই আছে ওকে ক্লিয়াৰ ফাইন এতিয়া আহিবা মেইন টপিকটো এতিয়া চাও এই যে কষ্ট বিলাক দিনে দিনে আমাৰ বাঢ়ি গৈ আছে না নাই হয় না নহয় এটা চাবা আমাৰ লাষ্ট ইয়াৰ ইনফ্লেশন ৰেট আছিল আমাৰ last year মানে 2024 ৰ ইনফ্লেশন কে 4.95% approx দে মই মানে sure নহয় 4.95% approx মই জাস্ট কনসেপ্টটো বুজাইছো ইয়াৰে ডাটা লৈ একো কথা নাই এটা 4.95% মানে কিমান পার্সেন্টেজত বস্তুৰ দাম বাঢ়ি গৈ আছে এভৰি ইয়াৰ দাম বাঢ়ি গৈছে আপুনি নিজে গম পাইছে চাউলৰ হক ডালিৰ হক বস্তুৰ হক সব বস্তুৰে কিমান দাম বাঢ়িছে পেট্ৰলৰ দাম বাঢ়িছে ডিজেলৰ দাম বাঢ়িছে সবৰে দাম বাঢ়ি আছে তো যেতিয়া সবৰে দাম বাঢ়িব ৰ মেটেৰিয়েলৰ দাম বাঢ়িব এই গাড়ীখন চলোৱাৰ ভাড়াটো বাঢ়িব ম্যানুফ্যাকচারিং প্লান্টৰ কষ্ট বাঢ়িব মানুহ স্যালাৰি বাঢ়িব মানুহ ইনক্ৰিমেন্ট দিব লাগিব ইনক্ৰিমেন্টও দিব লাগিব না নাই সবৰে কষ্ট এটা আছে তো এইবিলাক কষ্ট বাঢ়ি যাব লাহে লাহে ইলেক্ট্ৰিসিটি বিল বাঢ়িছে আপোনাকৰ আগতে ইলেক্ট্ৰিসিটি বিল কিমান আছিল এতিয়া ইলেক্ট্ৰিসিটি বিল কিমান আছে নিজে কম্পেয়াৰ কৰি লাগিব বাঢ়িছে নে কমিছে হয় না নহয় তো সব পাৱাৰ বাঢ়িছে তেনেকৈ আমাৰ ওয়্যাৰহাউসটো মেইনটেইন ৰাখা কষ্ট বাঢ়িছে গাড়ীখনৰ বাঢ়িছে ডিস্ট্ৰিবিউটৰ বাঢ়িছে হোলসেলাৰ বাঢ়িছে ৰিটেইলাৰৰ কষ্ট বাঢ়ি গৈ সবৰে কষ্ট বাঢ়ি হিসাব মতে দেখোন চাব লাগে এমআৰপি 30 টকা নহয় এমআৰপি বলে 100 টকা কৰি দিব লাগে হয় না নহয় এমআৰপি টো আমি হিসাব মতে 100 টকা কৰি দিব লাগে যদি আমি সব কষ্ট আমি এড কৰিব যাও কাৰণ এমআৰপি ভিতৰত গুটেখিনি কষ্ট সোমাই আছে হয় না নহয় তাৰ লগত এইবিলাকৰ প্ৰফিট মাৰ্জিন সব সোমাই আছে হয় না নহয় কিন্তু আমি তো লাখ বুলাই 100 টকা কৰি দিব নোৱাৰো নহয় এই এমআৰপি লগত আৰু বহুত ফ্যাক্টৰ জড়িত হৈ থাকে তাত তোমাৰ কম্পিটিশন থাকিব বেলেগ তোমাৰ তুমি বলে 100 টকা কৰিলে তোমাৰ সেলে নহব কিয় ও বেলেগ এটা ব্র্যান্ডে বলে তোমাৰ এটো বলে কমসে কম 50 টকা দি আছে মানুহ হেতু লব ন মই 100 টকা দি এটো কিয় কিনিম মানে 50 টকা দি মই কিনলাম যদি বহুত বেছি সবৰে দাম বাঢ়িছে তো হেতু কম্পিটিশন আহি যাব তাৰ লগতে তোমাৰ গভৰ্নমেন্টৰ কিছুমান নৰ্মস আছে তো এমআৰপি লগত বহুত কথা আছে এমআৰপি লগে লগে তুমি বঢ়াই দিব নোৱাৰা সবতে বাঢ়িছে বলে এমআৰপি বঢ়াই দিব নোৱাৰা তো সেই কাৰণে হৈ গল আমাৰ লগত আমাৰ হাত কেখন বান্ধা আছে এমআৰপি আমি লাখ বুলা এমআৰপি বঢ়াই দিব নোৱাৰো কিন্তু আমি এইবিলাক প্ৰসেসত বঢ়াব পাৰো মানে সৰি আমি কষ্ট কমাব পাৰো ঠিক আছে এইবিলাক প্ৰসেসত এই যে এইবিলাক পইণ্ট মই কলো এইবিলাক পইণ্টত আমি কষ্ট কমাই যাব পাৰো কমাই যাব নহয় এটো কব কষ্ট অপটিমাইজেশন বুলি কয় কষ্ট অপটিমাইজেশন এটা টাৰ্ম যোনটো টাৰ্মত অকল কষ্ট কমোৱা নকয় কষ্টটো আমি প্ৰপাৰলি ইউটিলাইজ কৰা বুলি কয় যোনটো আমাৰ খৰচা হৈ আছে সেই খৰচাটো আমি প্ৰপাৰলি ইউটিলাইজ কৰো যে আমি যদি সাপোজ 10 টকা যদি আমি কোবাৰ ইনভেস্ট কৰিছো 10 টকাৰ যেন একদম পুৰা 11 টকা আমি তাৰ পৰা উঠাব পাৰো ইয়া 12 টকা মিনিমাম আমি তাৰ পৰা যেন উঠাব পাৰো 10 টকাৰ পৰা ইনভেস্ট কৰি যদি 9 টকা উঠাও এটো লস এটো কৰি লাভ নাই এটো কষ্ট অপটিমাইজেশন নহব তো কষ্ট অপটিমাইজেশন ডাজন্ট মিন্স কষ্ট ৰিডাকশন এটো লৈ কনফিউজ নকৰিব ঠিক আছে আৰু এটা কষ্ট অপটিমাইজেশন যোনটো টাৰ্ম আছে সেই কষ্ট অপটিমাইজেশন টু বহুতে ভাবে যোনটো মই কোড লিখি দিছো টাৰ্মটো কষ্ট অপটিমাইজেশন ঠিক আছে এই কষ্ট অপটিমাইজেশন টু বহুতে ভাবে ফাইনান্সৰ কাম বুলি এটা নহয় কিন্তু একচুয়ালি ফাইনান্সৰ নহয়
এটো একচুয়ালি অপারেশনছত থাকা মানুহবিলাকৰ একচুয়াল কাম ফাইনান্সে কি কৰিব ফাইনান্সে আপোনাক ডাটা দিব ফাইনান্সে আমাক ক'ব যে ইমান খৰচা বাঢ়ি গৈছে আপোনাক কমাবলৈ কিন্তু একচুয়ালি কমাব কোনে এই যদি সাপ্লাই চেইনটো যিমান মানুহ জড়িত হৈ আছে অপারেশনস গুটি অপারেশন লগত যিমান জন মানুহ জড়িত হৈছে তেওঁলোকে কমাব লাগিব হয় না নহয় যে আমি আজি এই গুটি মানে অপারেশন এক্সেলেন্স যোনটো মানে সিরিজ এই সিরিজটোৰ মেইন মানে উদ্দেশ্যটো হৈ গল যোনবিলাক আমি টার্মস ইউজ কৰিম বা কনসেপ্ট ইউজ কৰিম আপোনালোকৰ স্পেশালি এইবিলাক কামত আহিব ম্যানুফ্যাকচাৰিং প্লান্ট এটা নয়তো হোলসেলার ডিস্ট্রিবিউটর ওয়্যাৰহাউস এইবিলাক পইণ্টত আপোনালোকৰ কাম আহিব কেনেকৈ আপুনি কষ্ট অপটিমাইজ কৰিব পাৰে ক্লিয়াৰ আমি উদ্দেশ্যটো গম পালো যে আমাৰ অপারেশন এক্সেলেন্স কিয় দৰকাৰ হয় আমি কষ্ট অপটিমাইজ কৰিব কাৰণে কিহৰ কষ্ট কনভাৰ্জন কষ্ট আৰু হোৱাট ইজ কনভাৰ্জন কষ্ট দ্যাট ইজ দ্য মেইন পইণ্ট এতিয়া কনভাৰ্জন কষ্ট না হৈ গল এই যোনটো ৰ মেটেৰিয়েল আছে এই ৰ মেটেৰিয়েলটো এফজিলে কনভাৰ্ট কৰা মানে ফিনিশ গুড কৈ দিছো কিবা এতিয়া চোৱা finished good এই পেইন্টটো ফিনিশ গুড হয় না এটা ইয়াৰ ৰ মেটেৰিয়েল আছে এই ৰ মেটেৰিয়েলৰ ফিনিশ গুডলে যদি কনভাৰ্ট কৰিলো তাই যোনটো কষ্ট তাৰ লগত যোনটো মোক হাতত আহিলে এই গুটেই কষ্টকে আমি স্টেপ বাই স্টেপ হে কৰিব পাৰো মানে আমাৰ এটা ম্যানুফ্যাকচাৰিং প্লান্টৰ কাৰণে কনভাৰ্জন কষ্ট কি হ'ব ৰ মেটেৰিয়েল কনভাৰ্টেড টু ফিনিশ গুড হয় নহয় এনেকে ইয়াৰ কনভাৰ্জন কষ্ট এটা আছে কনভাৰ্জন কষ্ট ইয়াৰ কি হ'ব লজিষ্টিক্সৰ বা মানে বস্তুখিনি লৈ পেলাই এনেকে সেলিং কৰা একদম ইয়াক ডেলিভাৰ কৰি থৈ আহা হেতু ইয়াৰ কনভাৰ্জন কষ্ট ইয়াৰ কনভাৰ্জন কষ্ট কি হ'ব ডিস্ট্ৰিবিউটৰ কাৰণে কি হ'ব লজিষ্টিক্সৰ বা বস্তুখিনি লৈ পেলাই ইয়াক দি থৈ আহা একদম ডেলিভাৰ কৰি থৈ আহা তাৰ এটা কনভাৰ্জন কষ্ট পইণ্ট টু পইণ্ট কনভাৰ্জন কষ্ট এটা আছে ক্লিয়াৰ তো ম্যানুফ্যাকচাৰিং প্লান্টৰ কাৰণে কি হ'ব ৰ মেটেৰিয়েলৰ পৰা ফিনিশ গুডলে যোনটো কনভাৰ্ট কৰা যোনটো কষ্ট এই গোটেই কষ্টখিনিক কনভাৰ্জন কষ্ট বুলি কয় ক্লিয়াৰ নে এইটো ঠিক আছে এতিয়া মেইন পইণ্টলৈকে আমি আহিছো মেইন পইণ্টটো হল আমাৰ গোটেই এই সিরিজটোৰ যোনটো উদ্দেশ্য এটোৱে হল যে আমি এটা ম্যানুফ্যাকচাৰিং প্লান্টত কেনেকৈ কনভাৰ্জন কষ্ট কমাব পাৰো মানে এই ৰ মেটেৰিয়েল টু ফিনিশ গুডত আমি এই কনভাৰ্জন যোনটো কষ্ট আছে কেনেকৈ আমি ডাউন কৰিব পাৰো হেতুৱে হৈ গল আমাৰ ডাউন নহয় সৰি একদম ভুল হ'ব অপটিমাইজ কৰাটো বেছি বেটাৰ হ'ব অপটিমাইজ ক্লিয়াৰ তো অপটিমাইজ কেনেকৈ কৰিব পাৰো হেতুৱে হৈ গল আমাৰ এই সিরিজটোৰ উদ্দেশ্য ক্লিয়াৰ ঠিক আছে দেন মই মেইন আজি এটো বুজাই দিলো আপোনালোকক আমাৰ এই সিরিজটো কিয় ষ্টাৰ্ট কৰিব লৈছো মই কিয় এটো ইম্পৰ্টেন্ট আমি স্টেপ বাই স্টেপ গম পাই যাব কিছুমান বঢ়িয়া টাৰ্মস কিছুমান পাব যেনেকুৱা লিন ম্যানুফ্যাকচাৰিং টোটাল প্ৰডাক্টিভ মেইনটেনেন্স টিপিএম বুলি কয় আমাৰ ওয়েস্ট কাক কয় বহুত কিছুমান টাৰ্মস বহুত ইন্টাৰেষ্টিং কনসেপ্ট কিছুমান আছে টাৰ্মস কিছুমান আছে মই একদম ডিপ থৰলি আপোনালোকক বুজাই যাম একদম ৰুট কজ হ'ব মানে একদম ডাউন হেইপা আৰু হেইবিলাক টাৰ্মস আহিল কেনেকৈ ইয়াৰ প্ৰসেসটো কেনেকৈ হিষ্ট্ৰি কি আছে ব্যাকগ্ৰাউণ্ডত আপোনালোকৰ মানে সিরিজটো কৰি ইমান মজা লাগিব নহয় মোক পঢ়াই মজা লাগিব যেনেকৈ আপোনালোকক শিকিও মজা লাগিব আৰু ভিডিও যদি ভাল পায় লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ এটা লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব আপোনালোকৰ কাৰণে হ'ব পাৰে ফ্ৰী বাট মোৰ কাৰণে এটো বহুত মানে মোক বহুত মোটিভেট কৰিব আৰু ভিডিওস বনাবৰ কাৰণে আৰু এনেকুৱা সিরিজ আপোনালোকৰ কাৰণে সন্মুখত আনিবৰ কাৰণে আৰু যিমান মই মোৰ যিমান এক্সপেৰিয়েন্সৰ পৰা যিমান মই নলেজ গেইন কৰিছো এতিয়ালৈকে ইমান যদি মই ডেলিভাৰ কৰিব আপোনালোকে যিমান যদি মোৰ নলেজখিনি লৈ পেলাই ভিডিও চাই পেলাই যদি আপোনালোকে সাকসেস কৰিব পাৰে আপোনালোকৰ কেৰিয়াৰ ইয়াৰ লাইফত that would be the highest success for me ঠিক আছে then thank you bye bye